কঠিয়াৰ পৰা নাহৰকটীয়াত সহজে আশ্ৰয় গ্ৰহণ কৰা সহজ নহ'ব আপোনাৰ। ভাড়াঘৰ মঠ মন্দিৰ মছজিদ আদিত সহজে আশ্ৰয় ল'ব নোৱাৰিব আপুনি। নাহৰকটীয়াৰ বিধায়কৰ বিশেষ পদক্ষেপ। অপরাধ প্রবণতা প্রতিরোধ করার বাবে এগারী বিধায়কর বিশেষ পদক্ষেপ। রাজ্যত ক্রমান্বয়ে বৃদ্ধি পাওয়া হত্যা ধর্ষণ চুরিকাণ্ডর বিভিন্ন অপরাধজনিত ঘটনা প্রতিরোধ এগারী বিধায়কে গ্রহণ করেছে বিশেষ পদক্ষেপ। নাহৰকটীয়াৰ বিধায়ক তৰংগ গগৈৰ বিশেষ পদক্ষেপ। নাহৰকটীয়া সমষ্টিত অপৰাধজনিত ঘটনাক হ্ৰাস কৰিবলৈ বিধায়ক তৰংগ গগৈ এয়া বিশেষ প্ৰচেষ্টা। বিভিন্ন বাহিৰা মানুহ থাকে ভাড়াত বা লেবাৰ হিচাপে কাম কৰি পাৰে আৰু কেতিয়াবা কি হয় সেইবিলাকে থানা এণ্ট্ৰি নকৰে। বিভিন্ন সময়ত মাৰ্ডাৰ হয়, কেতিয়াবা কেতিয়াবা ৰেপ হয়, কেতিয়াবা চুৰি ডকাই কি হয়, কেতিয়াবা বিয়া পতা পুৰুষে দুই তিনিজনী মহিলাক বিয়া পাতি লৈ যায়। এইবিলাক ৰোধ কৰিবৰ কাৰণে আমি আজি ৰাজহুৱাভাৱে আমি এটা ডিচিশ্যন লৈছোঁ। এতিয়াৰ পৰা অসমৰ লগতে অন্যান্য ৰাজ্যৰ লোকে সহজে আশ্ৰয় ল'ব নোৱাৰিব নাহৰকটীয়াত। নাহৰকটীয়াৰ ভাড়াঘৰ মঠ মন্দিৰ মছজিদত এতিয়াৰ পৰা আশ্ৰয় গ্ৰহণ কৰিবলৈ হ'লে আপুনি পালন কৰিব লাগিব কেতবোৰ নীতি নিয়ম। আপোনাৰ সম্পূৰ্ণ নথি পত্ৰ প্ৰথমে নাহৰকটীয়া আৰক্ষীত জমা দিব লাগিব আৰু আৰক্ষীয়ে নথি পত্ৰ পৰীক্ষা কৰি নিশ্চিত কৰাৰ পিছতহে আপুনি নাহৰকটীয়াৰ ভাড়াঘৰ কিম্বা মঠ মন্দিৰ মছজিদ আদিত আশ্ৰয় গ্ৰহণ কৰিব পাৰিব। দেওবাৰে আৰক্ষী তথা বিভিন্ন স্তৰৰ ব্যক্তিৰ সৈতে আলোচনাৰ অন্তত এই বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে বিধায়ক তৰংগ গগৈয়ে। নাহৰকটীয়াত হত্যা ধৰ্ষণ আদিৰ লগতে বিভিন্ন অপৰাধজনিত ঘটনা প্ৰতিৰোধ কৰিবলৈ এইদৰে পদক্ষেপ লৈছে বিধায়কগৰাকীয়ে। ঠিকাদাৰৰ লগতেই হওক বা কেতিয়াবা ব্যৱসায় ক্ষেত্ৰতে হওক, বিভিন্ন বাহিৰা মানুহ থাকে ভাড়াত বা লেবাৰ হিচাপে কাম কৰি পাৰে আৰু কেতিয়াবা কি হয় সেইবিলাকে থানা এণ্ট্ৰি নকৰে। বিভিন্ন সময়ত মাৰ্ডাৰ হয়, কেতিয়াবা কেতিয়াবা ৰেপ হয়, কেতিয়াবা চুৰি ডকাই কি হয়, কেতিয়াবা বিয়া পতা পুৰুষে দুই তিনিজনী মহিলাক বিয়া পাতি লৈ যায়। এইবিলাক ৰোধ কৰিবৰ কাৰণে আমি আজি ৰাজহুৱাভাৱে আমি এটা ডিচিশ্যন লৈছোঁ। নাহৰকটীয়া সমষ্টিত যি ব্যক্তিয়ে নাহৰকটীয়ালৈ আহে, যোনে স্থায়ী বাসিন্দা নহয় তাৰ এটা এণ্ট্ৰি দিব লাগিব। ভাড়া মালিকেও এণ্ট্ৰি দিব লাগিব যে মোৰ ঘৰ বা মোৰ সদস্য আমুক মানে চাকৰি কৰিছে বাহিৰৰ ব্যক্তিয়ে, আমি তাৰ এণ্ট্ৰি দিব লাগিব। ৰাজহুৱাভাৱে আমি প্ৰস্তাৱ সকলোৱে মিলি উন্নতি হৈছোঁ আৰু চৰকাৰৰ আইনৰো এক্ট আছে যে আইনৰ ক্ষেত্ৰত ইয়াৰ আইনী ব্যৱস্থা আছে যদি আমি খবৰ নিদিয়ে। আইনৰ বিষয়ে ৰাইজক জনাইছোঁ যোনটো সময়ত যাতে ৰাজহুৱাভাৱে সকলো সম্মতি কৰিছে, ভৱিষ্যতে বাহিৰা মানুহ নাহৰকটীয়া আহিলে থানা এণ্ট্ৰি দিব লাগিব। আৰু তাৰ লগতে আমি আৰু আজি নাহৰকটীয়াৰ সমষ্টিত বিভিন্ন নাগৰিক সংগঠন, চৰকাৰী বিষয়া, গাঁও বুঢ়া, বিভিন্ন সকলো চেক্টৰৰ ব্যক্তি আহিছিলে, সকলোৱে মতামত দিছে নাহৰকটীয়া উন্নয়নৰ কাৰণে কি কৰিব পাৰি। সকলোৰে মতামত মই লৈছোঁ, আগন্তুকভাৱে নাহৰকটীয়া ডেভেলপ কৰিব পাৰি আৰু আমি মই আশা কৰোঁ আগন্তুক এক ডেৰমাহৰ ভিতৰৰ পৰা আমি এই ভাড়াঘৰৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব পাৰিম। নাহৰকটীয়াৰ পৰা আছিফ ইকবালৰ ৰিপৰ্ট, অসম টুডে'।